নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে বিজ্ঞান ফৰিচনত স্বাগতম জনাইছোঁ। মই আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। এই ভিডিঅ'ত মই তোমালোকক অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ছেভেনৰ অনুশীলনী ফ'ৰ এৰ 7 আৰু 8 নং কুৱেশ্যন দুটা শিকাম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই তোমালোকক কৈ দিছোঁ যে যদি তোমালোকে আগৰ ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে নিশ্চয় এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যায় আগৰ ভিডিঅ'টো চাই ল'বা। আৰু যদি তুমি এই চেনেলটো যদি প্ৰথম আহিছে তেতিয়া নিশ্চয় এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষত থকা ঘণ্টাৰ বটনটো দবাই দিবা যাতে পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন তুমি অতি সোনকালে পাব পাৰা। গতিকে আহা আমি এতিয়া আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। চোৱা, 7 নং কুৱেশ্যনটো তোমাক কি কৈছে? 7 নং কুৱেশ্যনটো তোমাক কৈছে যে এটা কোণ নিজেই নিজৰ সম্পূৰক, কোণটোৰ মাপ নিৰ্ণয় কৰা কৈছে যে। চোৱা, পোনপ্ৰথমতে তোমালোকক কি দি আছে কৈছে যে এটা কোণ, কৈছে যে এটা কোণ নিজেই নিজৰ সম্পূৰক। সম্পূৰক মানে কিমান? দুটা কোণৰ সমষ্টি কিমান? 180 ডিগ্ৰী। সম্পূৰক মানে হৈছে দুটা কোণৰ সমষ্টি কিমান? 180 ডিগ্ৰী। গতিকে ইয়াতে যিহেতু কৈছে নিজেই নিজৰ সম্পূৰক, যদি এটা কোণ যদি এক্স হয় আনটো কোণ কি হ'ব? এক্স হ'ব। মানে এটা কোণ যদি 50 ডিগ্ৰী হয় আনটো কোণ কি হ'ব? 50 ডিগ্ৰী হ'ব। বা এটা কোণ যদি 60 ডিগ্ৰী হয় আনটো 60 হ'ব, এনেকুৱা। তেনেহ'লে পোনপ্ৰথমতে আমি যদি ধৰোঁ, ধৰা হ'ল কোণটোৰ মাপ 1 ডিগ্ৰী। গতিকে ইয়াৰ যিটো সম্পূৰক কোণৰ মাপ আছে সেইটো কি হ'ব? 1 ডিগ্ৰী হ'ব। গতিকে আমি লিখিব পাৰোঁ যে গতিকে ইয়াৰ সম্পূৰক কোণৰ মান কি হ'ব? 1 ডিগ্ৰীয়ে হ'ব। গতিকে আমি ইয়াৰ পৰা এটা সমীকৰণ বনাব পাৰোঁ প্ৰশ্ন মতে, বা ইংৰাজীত যদি শ্বৰ্টকাট লিখা এনেদৰে একৰ্ডিং টু কুৱেশ্যন লিখিলে হ'ল। গতিকে আহা আমি সমীকৰণটো বনাওঁ। যিহেতু ইয়াতে কৈছে যে এটা কোণ নিজেই নিজৰ কি সম্পূৰক, গতিকে আমি লিখিব পাৰোঁ যে সম্পূৰক মানে কিমান? 180 ডিগ্ৰী। গতিকে এটা কোণ কি 1 ডিগ্ৰী ধৰিছোঁ, আৰু আনটো কি সম্পূৰক কোণটো কি 1 ডিগ্ৰী ধৰিছোঁ। তেনেহ'লে আমি লিখোঁ যে প্ৰথমটো কোণ কি 1 ডিগ্ৰী, দ্বিতীয়টো কোণ কি 1 ডিগ্ৰী। আমাৰ সম্পূৰক কোণৰ যিটো সংজ্ঞা আছে তাতে কি কয় যে দুটা কোণৰ সমষ্টি কিমান? 180 ডিগ্ৰী। গতিকে আমি লিখোঁ যে 1 ডিগ্ৰী প্লাছ 1 ডিগ্ৰী ইকুৱেল টু কিমান? 180 ডিগ্ৰী। যিহেতু কৈছে যে নিজেই নিজৰ কি সম্পূৰক, গতিকে এটা কোণ যদি 1 ডিগ্ৰী হয় আনটো কি হ'ব? 1 ডিগ্ৰীয়ে হ'ব। গতিকে আমি লিখিব পাৰোঁ যে এক্স প্লাছ এক্স, মানে ইয়াতে ইয়াতে আছে এটা এক্স, ইয়াতে আছে এটা এক্স, গতিকে এই দুটা যোগ কৰিলে কি লিখিব পাৰোঁ আমি? 2x ইকুৱেল টু 180 ডিগ্ৰী। চোৱা, এইফালে 2, মাজত কোনো চিহ্ন নাই, মানে কি হৈছে? পূৰণ হৈছে। সেইফালে কি হ'ব? হৰণ হ'ব। গতিকে আমি ইয়াতে লিখিব পাৰোঁ যে চোৱা, এইফালৰ পৰা দুই আমি কি কৰিম? সমানৰ সেইফালে দিম। এইফালত যদি কোনো এটা বস্তু পূৰণ হৈ থাকে সোঁফালত গ'লে কি হয়? হৰণ হয়। গতিকে আমি লিখিব পাৰোঁ যে এক্স ইকুৱেল টু 180 ডিভাইডেড বাই 2। দুয়ে যদি আমি 180ক হৰণ কৰোঁ, চোৱা, দুয়েৰে আমি 180ক ডাইৰেক্ট কাটাকাটি কৰিব পাৰোঁ। চোৱা, পোনপ্ৰথমতে দুয়েৰে 18ৰ মাজত 9 বাৰ যায় আৰু 0ৰ মাজত 0 বাৰ যায়। গতিকে 100ৰ মান কিমান হৈছে? 90 ডিগ্ৰী। গতিকে আমি লিখিব পাৰোঁ যে এক্স ইকুৱেল টু 90 ডিগ্ৰী। গতিকে চোৱা, তেনেহ'লে এটা আমাক সুধিছিল যে কোণটোৰ মাপ কিমান, গতিকে আমি এতিয়া লিখিব পাৰোঁ যে গতিকে কোণটোৰ মাপ সমান কিমান? 90 ডিগ্ৰী। চোৱা, 90 ডিগ্ৰী আৰু 90 ডিগ্ৰী যদি যোগ কৰোঁ, যদি যোগ কৰোঁ কিমান আহিব? 180 ডিগ্ৰী আহিব। চোৱা, তোমালোকে নিশ্চয় 7 নং কুৱেশ্যনটো বহুত ভালদৰে বুজি পাইছা। এতিয়া আমি 8 নং কুৱেশ্যনটো সমাধান কৰোঁ। চোৱা, 8 নং কুৱেশ্যনটো তোমাক কি সুধিছে? 8 নং কুৱেশ্যনটো তোমাক সুধিছে যে তলৰ চিত্ৰবোৰৰ পৰা এক্সৰ মান নিৰ্ণয় কৰা। পোনপ্ৰথমটো চিত্ৰ আমাক কি দিছে চোৱা? ইয়াত আমাক এটা চিত্ৰ দিছে, চোৱা, ইয়াতে এনেকুৱা এটা কি আছে চোৱা, এইটো এটা আছে সৰল ৰেখা আছে। তোমালোকে সকলোৱে নিশ্চয় জানা যে এটা সৰল ৰেখাৰ ওপৰত কিমান ডিগ্ৰী কোণ হয়, তোমালোকে নিশ্চয় জানা। এটা সৰল ৰেখাৰ ওপৰত 180 ডিগ্ৰী কোণ হয়। যদি ধৰা হ'ল এইটো এটা সৰল ৰেখা, ইয়াৰ ওপৰত এনেকুৱা যদি এটা বা তাতকৈ বেছি যদি কোণৰ কি হয়, সৃষ্টি হয়, তথাপি ধৰা হ'লে ইয়াতে এটা কোণ এক্স, ইয়াতে এটা কোণ ৱাই, ইয়াতে এটা কোণ জেড, ইয়াতে এটা কোণ জেড, আৰু ইয়াতে ধৰিলে এটা কোণ এ, এই গোটেইকেইটা কোণৰ সমষ্টি হ'ব 180 ডিগ্ৰী। মানে এটা সৰল ৰেখাৰ ওপৰত কিমান ডিগ্ৰী কোণ হয়, মনত ৰাখিবা যে এটা সৰল ৰেখাৰ ওপৰত 180 ডিগ্ৰী কোণৰ উৎপন্ন হ'ব পাৰে। গতিকে আৰু এই যিটো ধৰ্ম আছে, এই ধৰ্মটোক কোৱা হয় ৰৈখিক জোৰ বুলি লিখা হয়। গণিত কৰোঁতে এইটোক লিখা হ'ব কি? ৰৈখিক জোৰ। তেনেকুৱা ইয়াতে চোৱা, দুটা কোণ দি আছে, তেনেহ'লে এই দুটা কোণৰ সমষ্টি কিমান হ'ব? 180 ডিগ্ৰী হ'ব। কাৰণ ইয়াতে এটা কি আছে, সৰল ৰেখা আছে। আৰু কি কি ধৰা হ'লে তুমি লিখিব 65 ডিগ্ৰী প্লাছ 1 ডিগ্ৰী ইকুৱেল টু 180 ডিগ্ৰী লিখিব পাৰা। কাৰণ এই দুটা কি হৈছে, এটা ৰৈখিক জোৰৰ সৃষ্টি কৰিছে। গতিকে আমি ইয়াতে লিখিব পাৰোঁ যে দিয়া আছে চোৱা, ইয়াতে এই চিত্ৰটোত আমাক মুঠতে দুটা কোণৰ সৃষ্টি হৈছে। এনেকুৱা যায়, এনেকুৱা এটা কোণ হৈছে ইয়াতে চোৱা, এনেকুৱা এটা কোণ হৈছে, আৰু এনেকুৱাকৈ এনেকুৱা এটা কোণ হৈছে চোৱা। এইটো কোণৰ নাম কি হ'ব চোৱা? পি অ' আৰ। এইটো কোণৰ নাম কি হ'ব? পি অ' আৰ। আৰু এইটো কোণৰ নাম কি হ'ব? কিউ অ' আৰ বা আৰ অ' কিউ লিখিলে হ'ল। আৰ অ' পি বা আৰ অ' কিউ লিখিলে হ'ল
গতি আমি এই এন লিখি পড়ি পি ও আর ইকুয়াল টু পি ও আর ইকুয়াল টু 65 ডিগ্রি। এই আমাক দিয়া আছে। আর এইফালে চা আর ও কিউ ইকুয়াল টু আমাক কি দিয়া আছে, আর ও কিউ এই দিয়া আছে 1 ডিগ্রি। আমাক এই কি এই দিয়ে আমার এক্স বলে দিয়া আছে, ইয়াতে ডিগ্রি লিখা নাই, সরি, এটা আমাক এক্স দিছে। তাৰমানে এই এক্সৰ মানটো আমাৰ নিৰ্ণয় কৰিব লাগে। আমি আমি জানো যে এই দুটা কোণৰ সমষ্টি কিমান, 180 ডিগ্রি। তেনেহ'লে আমি এইটো এনেদৰে লিখিব পাৰোঁ যে আমি জানো যে এই দুটা কোণৰ সমষ্টি কিমান, 180 ডিগ্রি। গতিকে আমি লিখিব পাৰোঁ যে পি ও আৰ প্লাছ আৰ ও কিউ এইটো যোগ এইটো, মানে এই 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 কোণটো, মানে এই এক নং কোণটো, এইটো ধৰা হ'ল এক নং কোণ, এইটো দুই নং কোণ, এই দুটা কোণ যোগ কৰিলে কিমান কিমান পাম, 180 ডিগ্রি পাম। এইটো কোণৰ নাম কি, পি ও আৰ, এইটোৰ নাম হৈছে আৰ ও কিউ। আৰ ও কিউ এই দুটা যোগ কৰিলে কিমান পাম, 180 ডিগ্রি। কিয় পাম, কাৰণ ৰৈখিক জোৰ মতে, ইয়াতে লিখি দিবা কিয় আমি লিখিলো, সেইটো কি ৰৈখিক জোৰ, কাৰণ ইয়াতে এটা কি ৰেখাৰ ওপৰত দুটা কোণৰ কি হৈছে সৃষ্টি হৈছে, সেইকাৰণে এই ধৰ্মটোক কোৱা হয় ৰৈখিক জোৰ। গতিকে চোৱা, আমি ইয়াতে মানবিলাক বহাই দি আছো, পি ও আৰৰ মান হৈছে 65 ডিগ্রি আৰু আৰ ও কিউৰ মান হৈছে এক্স, এই দুটা যোগ কৰিলে কিমান পাম, 180 ডিগ্রি। গতিকে চোৱা, আমি যদি ইয়াতে এক্সৰ মানটো বাহিৰ কৰোঁ, তেনেহ'লে কি কৰিম, এই 65টোক কি কৰিম, বাওঁফালৰ পৰা সোঁফাললৈ দিম। এইফালে চোৱা, এইটোৰ আগত কোন চিহ্ন মানে কি আছে, প্লাছ আছে, সোঁফালে গ'লে কি হ'ব, মাইনাছ হ'ব। গতিকে আমি লিখিব পাৰোঁ যে এক্স ইকুৱেল টু 180 ডিগ্রি মাইনাছ 65 ডিগ্রি। চোৱা, 180 ডিগ্রিৰ পৰা যদি আমি 65 ডিগ্রি বিয়োগ কৰি দিওঁ কিমান হ'ব, চোৱা, শূন্যৰ পৰা নাযায় তেনেহ'লে এক ধাৰ কৰিলোঁ 10, 10ৰ পৰা 5 গ'লে 5, 7, 7ৰ পৰা 6 গ'লে কিমান, 1, আৰু ইয়াতে কিমান আছে 1, তেনেহ'লে 115। গতিকে এক্সৰ মান কিমান আহিছে, 115 ডিগ্রি। এক্সৰ মান আহিছে কিমান, 115 ডিগ্রি। তোমালোকে নিশ্চয় 8ৰ 1 নং কুৱেশ্যনটো বুজি পাইছা। এতিয়া আমি 8ৰ 2 নং কুৱেশ্যনটো সমাধান কৰোঁ। ইয়াতে আমাক চিত্ৰটোত কি দিছে চোৱা, আগৰটোৰ দৰে চোৱা, ইয়াতে এটা কি সৰল ৰেখাৰ দৰে আছে, তেনেহ'লে ইয়াতে কি কোনকেইটাৰ সমষ্টি কিমান হ'ব, 180 ডিগ্রি হ'ব। চোৱা, আমাক প্ৰথমতে এক্স ও ইউ কোনটো দিয়া আছে 60 ডিগ্রি, ইউ ও জেড কোনটো দিয়া আছে 1 ডিগ্রি, মানে এইটো আমাৰ বাহিৰ কৰিব লাগিব, আৰু ওয়াই ও জেড কোনটো দি কিমান দিয়া আছে 45 ডিগ্রি দিয়া আছে। তেনেহ'লে পোনপ্ৰথমতে আমাক কি কি দিয়া আছে আমি লিখি লওঁ আহা। পোনপ্ৰথমতে আমাক দিয়া আছে যে এংগল এক্স ও ইউ ইকুৱেল টু 60 ডিগ্রি। তাৰপিছত আমাক এইটো কোণ দিয়া আছে, চ' এইটো আমাৰ বাহিৰ কৰিব লাগিব, পিছত লিখো, আমি এইটো লিখি লওঁ ওয়াই ও জেড, এংগল ওয়াই ও জেড ইকুৱেল টু 45 ডিগ্রি। আমাক কি এংগল ইউ ও জেড ইকুৱেল টু 1 ডিগ্রি দিছে, আমাৰ এইটোৱে কি বাহিৰ কৰিব লাগে, এক্সৰ মানটো আমাৰ কি বাহিৰ কৰিব লাগে। গতিকে আমি জানো যে গতিকে আমি লিখিব পাৰোঁ যে এইটো কোণ যোগ এইটো কোণ যোগ এইটো কোণ কিমান, 180 ডিগ্রি লিখিব পাৰোঁ। কি লিখিব পাৰোঁ যে এংগল এক্স ও ইউ প্লাছ এংগল ওয়াই ও জেড প্লাছ এংগল ইউ ও জেড ইকুৱেল টু কিমান ডিগ্রি, 180 ডিগ্রি, কাৰণ এইকেইটাই কি এটা ৰৈখিক জোৰৰ গঠন কৰিছে। গতিকে এইটো লিখিব পৰা যায় ৰৈখিক জোৰ, এইটো লিখি দিব লাগিব, যদি নিলিখা তেনেহ'লে পৰীক্ষাত কিন্তু মাৰ্ক কম দিব। গতিকে এইখিনি লিখিলা, এতিয়া চোৱা, আমি ইয়াতে মানবিলাক বহাই দিম, এইখিনিৰ মান হৈছে 60 ডিগ্রি, চোৱা ইয়াত এইখিনিৰ মান হৈছে 60 ডিগ্রি, তাৰপিছত ওৱাই অ' জেডৰ মান কিমান 45 ডিগ্রি, প্লাছ এইখিনি কি আমাক এক্স বুলি কৈছে, এইখিনি কি 1 ডিগ্রি বুলি কৈছে, সমান কিমান, 180 ডিগ্রি। চোৱা, এইখিনি যোগ কৰিলে কিমান আহিব, 60 আৰু 45ত কিমান 105 ডিগ্রি, যোগ 1 ডিগ্রি সমান কিমান, 180 ডিগ্রি। এইফালে এইটো কি হৈছে, যোগ হৈ আছে, এইফালে কি হ'ব, বিয়োগ হ'ব। গতিকে আমি যদি লিখোঁ যে এক্স ইকুৱেল টু 180 ডিগ্রি মাইনাছ 105 ডিগ্রি, চ' 180ৰ পৰা যদি আমি 105 বিয়োগ কৰোঁ কিমান থাকিব, 75 ডিগ্রি থাকিব। গতিকে এই এই কোণটোৰ মাপ কিমান, 75 ডিগ্রি, এই কোণটোৰ মাপ কিমান হ'ব, 75 ডিগ্রি। তোমালোকে নিশ্চয় 8ৰ 2 নং কুৱেশ্যনটো বুজি পাইছা। এতিয়া আমি 8ৰ 3 নং কুৱেশ্যনটো সমাধান কৰোঁ। চোৱা, 8ৰ 3 নং কুৱেশ্যনটো তোমাক চিত্ৰটো কি দিছে, ইয়াতে চোৱা এটা সৰল ৰেখাৰ দৰে দিছে, ইয়াৰ ওপৰত কি এটা ৰশ্মি আছে, তেনেহ'লে ইয়াতে কি এই কোণ দুটাৰ সমষ্টি 180 ডিগ্রি। গতিকে চোৱা,
এইটো কোন কিমান ডিগ্রি আমাক দিয়া নাই, কিন্তু এতে কি এন্দরে দিয়া আছে 2x-10 ডিগ্রি দিয়া আছে, আর এই কোনটো আমাক কিমান 3x+15 ডিগ্রি বলি দিয়া আছে। সো ইয়াতে এইটো কোন নাম কি হবো এক্স ও জেড, আর এইটো কোন নাম কি হবো ওয়াই ও জেড। গতিকে আমাক দিয়া আছে যে অ্যাঙ্গেল এক্স ও জেড ইকুয়াল টু 2x-10 ডিগ্রি আর ওয়াই ও জেড, ওয়াই ও জেড এই কোনটার মাপ কিমান দিয়েছে আমাক 3x+15 ডিগ্রি। আমি জানো যে এই কোন দুটার সমষ্টি কিমান 180 ডিগ্রি, গতিকে আমি লিখব পারো যে আমি জানো যে এই কোন দুটার সমষ্টি কিমান 180 ডিগ্রি, তাহলে এইটো কোন যোগ এইটো কোন, তাহলে লিখব যে এক্স ও জেড প্লাস ওয়াই ও জেড ইকুয়াল টু কিমান 180 ডিগ্রি। এই দুটাই কি গঠন করেছে, রৈখিক জোড়ার গঠন করেছে, গতিকে লিখব দাদা রৈখিক জোড়। চোৱা এইটো কোণৰ মাপ আমাক কিমান দিয়া আছে 2x-10 ডিগ্রি প্লাস এইটো কোণৰ মান দিয়া আছে আমাক কি 3x+15 ডিগ্রি, সমান কিমান 180 ডিগ্রি। এতিয়া চোৱা আমি যদি ব্ৰেকেটটো যদি উঠাই দিওঁ আমি নিন্দ লিখিব 2x-10 ডিগ্রি, চোৱা ইয়াতে ডিগ্রি নিদিলে হ'ব, গতিকে 3x+15 ডিগ্রি ইকুয়াল টু কি 180 ডিগ্রি। চোৱা এইফালে কি 2x+3x এই দুটা কি হ'ব যোগ হ'ব, চোৱা 2x আৰু 3x মানে ইয়াতে দুটা এক্স আছে, ইয়াতে কি আছে 3টা এক্স আছে, গতিকে আমি লিখিলো যে 5x। ইয়াতে আছে -10 আৰু এইফালে আছে কিমান +15, তেনেহ'লে +15ৰ পৰা -10 কৰিলে আহিব +5 ডিগ্রি ইকুয়াল টু কি 180 ডিগ্রি। চোৱা এইফালে এইফালে আছে কি +5, তেনেহ'লে এইটো সমান চিহ্নৰ সোঁফালে নিলে কি হ'ব -5 হ'ব, গতিকে 5x ইকুয়াল টু 180 ডিগ্রি -5 ডিগ্রি, গতিকে আমি ইয়াতে লিখিব যে 5x ইকুৱেল টু 180ৰ পৰা 5 বিয়োগ কৰিলে কিমান আহিব 175। এইফালে মাজত কোনো চিহ্ন নাই মানে কি আছে পূৰণ হৈছে, বেলেগ কি হ'ব হৰণ হ'ব, গতিকে আমি লিখিব যে x ইকুৱেল টু 175/5। যদি আমি পাঁচেৰে প্ৰথমতে ইয়াক হৰণ কৰোঁ, প্ৰথমতে 17ৰ মাজত যাব 3বাৰ, থাকিল কিমান 2, তেনেহ'লে 25ৰ মাজত যাব 5বাৰ, এক্স ইকুয়েল টু আমাৰ আহিছে কিমান 35 ডিগ্রি। তোমালোকে নিশ্চয় এই গণিতটো বহুত ভালদৰে বুজি পাইছা। এতিয়া আমি 8ৰ 4নং কুৱেশ্যনটো সমাধান কৰোঁ। চোৱা 8ৰ 4নং কুৱেশ্যনটো তোমাক এই চিত্ৰটো দিয়া আছে, চোৱা এই চিত্ৰটোত আমাক কি চোৱা, প্ৰথমতে চোৱা এইটো কি, এতিয়া প্ৰথমতে চোৱা এইটো ইয়াতে কি এটা সৰল ৰেখা হোৱা নাই, সৰল ৰেখা হ'লে আমি কি লিখোঁ যে সেই কোনকেইটাৰ সমষ্টি কিমান 180 ডিগ্ৰী, যিহেতু ইয়াতে সৰল ৰেখা হোৱা নাই, চোৱা এনেদৰে যে আমি এটা ৰেখা ইয়াতে এনেই ধৰি ললোঁ, ইয়াতে এনেকুৱা ৰেখা এটা আমি মনে মনে বঢ়াইছোঁ, চোৱা তেনেহ'লে ওপৰত কিমান আছে 180 ডিগ্ৰী আছে, তলতো কিমান আছে 180 ডিগ্ৰী আছে, চোৱা তেনেহ'লে কিমান হৈছে 180 + 180 তেনেহ'লে 360 ডিগ্ৰী। চোৱা এনেকুৱা যিটো কোণ হ'ব সেইটো কোৱা হ'ব সম্পূৰ্ণ কোণ, সম্পূৰ্ণ কোণৰ যোগ হৈছে 360 ডিগ্ৰী। চোৱা ইয়াতে তেনেহ'লে কি এটা সম্পূৰ্ণ কোণ হৈছে, চোৱা মুঠতে কেইটা কোণ আছে 1টা 2টা 3টা 4টা, চোৱা ইয়াত আমাক মুঠতে 4টা কোণ আছে, তাৰে 3টাৰ মাপ দিয়া আছে, এটা কি বাহিৰ কৰিব লাগে, চোৱা এইটো কোণ এ ও বি কোণৰ মাপ 65 ডিগ্রি, বি ও সি কোণৰ মাপ 60 ডিগ্রি, আৰু সি ও ডি কোণৰ মাপ 110 ডিগ্রি, আমাৰ এই কোণটো মানে এ ও ডি কোণটো বাহিৰ কৰিব লাগে। পোনপ্ৰথমতে আমাক কি কি দিয়া আছে লিখি লোৱা, পোনপ্ৰথমতে আমাক দিয়া আছে যে এংগেল এ ও বি ইকুৱেল টু 65 ডিগ্রি, তাৰপিছত এংগেল বি ও সি ইকুৱেল টু 60 ডিগ্রি, তাৰপিছত এংগেল সি ও ডি ইকুয়াল টু 110 ডিগ্রি। আমাক কি বাহির করবে হচ্ছে, আমাক বাহির করবে হচ্ছে যে এংগেল এ ও ডি, এ ও ডি ইকুয়াল টু আমাক কি এক্স বলে কৈছে, আমার এই এক্স কোণটোর মান কি বাহির করবলৈ দিছে, গতিকে আমি আগৰ দৰে ইয়াতে লিখিছো যে আমি জানো যে এই চাৰিটা কোণৰ সমষ্টি কিমান 360 ডিগ্রি, কারণ এইকেইটা কি এটা সম্পূৰ্ণ কোণৰ সৃষ্টি কৰিছে, গতিকে আমি লিখিব যে এংগেল এ ও বি প্লাস এংগেল বি ও সি প্লাস এংগেল সি ও ডি প্লাস এংগেল এ ও ডি
इकुअल टू 360 डिग्री यति कि लिखिबा सम्पूर्ण कोण यति लिखिबा जे सम्पूर्ण कोण यति जेतु इकेटा मिलि केटा सम्पूर्ण कोणर सृष्टि करिसे यति कि सम्पूर्ण कोण बुल लिखिबा एते मान ब्लाग एते बहाय दे सो ए ओ बी र मान होसे 65 डिग्री बी ओ सी र मान होसे 60 डिग्री आरो सी ओ डी र मान होसे 110 डिग्री आरो ए ओ डी कि बुली कइसे एक्स बुली दिया आसे एखिनि हमन कि 360 डिग्री सो आमी जे एखिनि जुग करु कि मान होबो 60 आरो कि 110 तना 65 डिग्री जुग कि 60 डिग्री आरो कि 110 डिग्री सो एति मान 5 6 12 1 13 3 हातत थकिल 1 এতে একে একে কিমান 2 তাহলে দুঃখ 35 ডিগ্রি তাহলে এতে কিমান 235 ডিগ্রি প্লাস x ইকুয়াল টু 360 ডিগ্রি এফালে এটি যোগ হেবেলে গলে কি হবে বিয়োগ করতে কি লিখিব আর যে x ইকুয়াল টু 360 ডিগ্রি মাইনাস 235 ডিগ্রি সো আজ আমি 360 এর পড়া 235 বিয়োগ করি কিমান হবে সো 15 পড়া না যায় তাহলে এক ধার গলে 10 10 এর পড়া 5 গলে 5 এতে 5 আছে 5 এর পড়া 3 গলে 2 1 এর 3 এর পড়া 2 গলে 1 গতিকে এতে কিমান হবে 125 ডিগ্রি তোমার কি নিশ্চয় 8 এর গুটেই গিটা অঙ্ক বহুত ভাল ধরে বুঝি হইছা যদি তোমালোকে এই ভিডিও থেকে গণিত ব্লক ভাল ধরে বুঝি হইছে তাহলে নিশ্চয় এই ভিডিওটো লাইক করিবা কমেন্ট করিবা তোমালোকৰ লগৰে বন্ধু-বান্ধৱীসকলৰ লগত এই ভিডিওটো শেয়ার করিবা আৰু যদি তুমি এই চেনেলটো যদি প্ৰথম আহিছে তেনে নিশ্চয় এই চেনেলটো সাবস্ক্রাইব কৰিবাৰ কাখত থকা ঘণ্টাৰ বটনটো দবাই দিবা যাতে পৰৱৰ্তী ভিডিঅ' নটিফিকেশ্যন তুমি তোনকালে পাব পাৰা